study di kuisha, ha? Bagor nengure di kan kuisha. Bagor nengure re kan kuisha sih. Bisa video lor egoraki satrik. Oi tapi kai biha hasil video viral. Ini bun nak ruka? Ini bun nak. Kuna disar rupok komen ruka? Ini nak dia kan. বন্ধুসকল নমস্কার জনাইছো বন্ধুসকল এগৰাকী অধ্যাপিকাই 6 সেমিষ্টাৰ পঢ়ি থকা এগৰাকী ছাত্ৰীক সকলোৰে সমুখত ভিডিও বনাই কাণত ধৰাই উঠা বহা কৰিবলৈ দিছিল শিক্ষয়িত্ৰী গৰাকীৰ ব্যক্তিগত জীৱনক লৈ অখালিন মন্তব্য কৰাৰ বাবে আৰু এই ঘটনাটো সংঘটিত হৈছে বজালিৰ ফটোদেৱ মহাবিদ্যালয়ত বিশ্ববিদ্যালয়ৰ অধ্যাপিকা জয়শ্রী দাসে দাবী কৰা মতে তেওঁ শাস্তি বিহা শিক্ষার্থী গৰাকী আন এগৰাকী শিক্ষার্থীৰে হোৱাটছএপ গ্ৰুপত তেওঁৰ ব্যক্তিগত জীৱনক লৈ অখালিন মন্তব্য কৰাৰ লগতে আত্মা পূৰ্বে কৰ্কট ৰোগত আক্ৰান্ত হৈ মৃত্যু ঘটা তেওঁৰ পিতৃক লৈ কটু মন্তব্য কৰিছিল অধ্যাপিকা জয়শ্রী দাসৰ এজাহাৰৰ ভিত্তিত পুৰুষৰ সৈতে প্ৰেমৰ সম্পৰ্ক থকাৰ বাবে পিতৃৰ হনকালে মৃত্যু ঘটা বুলি হোৱাটছএপ গ্ৰুপত মন্তব্য কৰিছিল এই ছাত্ৰীগৰাকীয়ে অৱশ্যে ছাত্ৰীগৰাকীয়ে নিজে কৰা ফুলৰ স্বীকাৰ কৰিছে এই ভিডিঅ'ক লৈ সামাজিক মাধ্যমত যথেষ্ট সমালোচনা হৈ আছে কিছুমানে ছাত্ৰীগৰাকীক আৰু আন কিছুমানে শিক্ষয়িত্ৰীগৰাকীক সমালোচনা কৰি আছে ঘটনাটো হ'ল যে পৰহি আমাৰ গ্ৰুপ এটা আছে সেই গ্ৰুপত কিছুমান কথা এনে ওলাই আছিল কি এজন মানে টিচাৰে মিছবিহেভ কৰিছিল তো টিচাৰজন ওলাব লাগে সেনেকৈ কোৱা গৈছিল এটা ষ্টুডেণ্টে কৈছিল তাৰপাছত চবেই নামটো সুধি হৈছে গ্ৰুপত যিমান টপিক কৰা যাতে মেমৰ মানে কোনো টিচাৰৰ নাম উল্লেখ কৰা যায় নাই মানে 1% কৰা যায় নাই তাৰপাছত কথাখিনি ওলাই ওলাই লাষ্ট মানে এনে উলিয়াইছে মেমে মিছবিহেভ কৰে মেমৰ ৰুমত গৈ মেমকে সুধিলে মেমে মিছবিহেভ কৰে কথাটো সেনেকৈ ওলাই আহিছে তাৰপাছত এজন ষ্টুডেণ্টে কৈছে কি মেম মেমৰ লগত বয়ফ্ৰেণ্ড বা লাষ্টৰে থাকো মেমে যেনে মিছবিহেভ কৰে তা মেমক এৰি কিনে গুচি যাব মেমৰ মানে কি হ'ল আমাৰ যি কথা পাতি আছোঁ সেই গোটেইখিনি মেছেজ স্ক্ৰীনশ্বট মানে মেমক কোনোবাই দিছে তাৰপাছত ৰাতি মেমে 11:15 যিটো মানে অনুষ্ঠিত বোধ হয় মোৰ মতে দি ৰাতি কোনো ষ্টুডেণ্টে ফোন কৰিব নালাগে ৰাতি মই 11:15 ফোন কৰিছোঁ মেমে ফোন কৰি কিনে কৈছে কি প্ৰথমতে ঘৰৰ কথা সুধিছে আমাৰ মোৰো ভালকৈ খবৰ সুধি কিন্তু তাৰপিছত কৈছে কি ৰিংকু আচ্ছা এটা কথা কওঁ সঁচা কবি যে মিছা কথা মৰি গৈছা তই কোনটো হোৱাটছএপ গ্ৰুপত মোৰ বদনাম গাই আছা তাৰপৰা মোৰ মানে সেই ক্ৰিয়ামত এনেই হৈছে মানে কি হৈ গ'ল চক খাই কিনে মই কৈছোঁ কি মেম মোক কৈছোঁ আৰু মেমে কৈছে কি তই কোনটো গ্ৰুপত তই কৈছা কি মোৰ এটা বয়ফ্ৰেণ্ড আছে সেনেকৈ কৈছোঁ তাৰপিছত মই কৈছোঁ কি মেম ময়ো কৈছোঁ চৰি মই বহুত দাম ভুল কৰিলোঁ চৰি বুলি বেলেগ কৈছোঁ তাৰপিছত মেমে কৈছে তই যে এনেকৈ কৈছা তই ভাবা নোৱাৰা মই কি আপোনালোকক আজিলৈ বিদায় জনাই আকৌ আন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আপোনালোকৰ সুস্বাস্থ্য কামনা কৰি জয় অসম সাবস্ক্রাইব কৰক অসমীয়া তৰকা চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰক সকলোতকৈ আগত ভিডিঅ'টো পাবলৈ